নমস্কাৰ বন্ধুসকল, ৰাতিৰ ভাত মুঠি লৈ আপোনালোকৰ সন্মুখত আকৌ বহি ললোঁ। প্ৰথমে পানী ঢুকি খাই লওঁ। পানী খাই ললোঁ আৰু এইফালে ৰঙালাও দাইল তৰকাৰী আৰু এইফালে নেমু এপিচ আৰু এইফালে আছে ভাতকেৰেলা আলু ভাজি। আপোনালোকে ভাত খালেনে? দুদিন নাই খোৱা, খাই বৈ লওক। মইতো আৰু লৈছোঁৱে। এইফালে বিজুলীকা, আশা কৰোঁ সকলোৱে ভালে আছে, আপোনালোকৰ আশীৰ্বাদ আৰু মৰমত। ময়ো ভালে আছোঁ বন্ধুসকল। নেমুকণ চেপি ল'লে ভাল লাগে আৰু। নেমুকণটো মই বাকলি চাকলি খাই বেছি ভাল পাওঁ। এনেকৈ লৈ এনেকৈ মগু দাইল আৰু ৰঙালাও তৰকাৰী ভাল লাগিছে খাই। আপোনালোকে খাইনে নাখায় নাজানো, কিন্তু আমি হ'লে খাওঁ। এনেকৈ মই কৈছোঁ, আগতেও কৈছোঁ, মোৰ ভাত কাঁহীয়ে মেইন। শুদাই হওক, নিকাই হওক, যিয়ে নহওক, টেঙা খাই থকা দেখিলে মানে কোনোবা এটা যদি সন্মুখত বহি টেঙা খাই থাকে নহয়, এনেও লোভ পানী পৰি আহে ননে? মোৰ হ'লে পৰি আহে, আপোনালোকৰ পৰে নপৰে নাজানো। মোৰ কিন্তু একদম লোভ পানী ওলাই আহে।
ধুনীয়াকৈ বন্ধুসকল আপোনালোকৰ লগতে কথা পাতি পাতি ভাতমুঠি খাই ল'লোঁ। এতিয়ালৈ সকলোকে শুভৰাত্রি জনাই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এতিয়ালৈ বাই।